নমস্কাৰ, ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। আৰু বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক এই ভিডিঅ'টো জনাবলৈ বিচাৰিম যে আপোনালোকে যিহেতু বৰ্তমান টাইমত এটা দীঘলীয়া সংঘৰ্ষ কৰি আছে বা এটা দীঘলীয়া প্ৰচেছৰ সৈতে আপোনালোকে যুঁজ দি আছে, তথাপিতো আপোনালোকে যিবিলাক আশা আকাংক্ষা আছে সেইবিলাক কমপ্লিট হোৱা নাই। অৰ্থাৎ আপোনালোকে ভাবি আছে যে আপোনালোকৰ জইনিং কেতিয়া হ'ব, আপোনালোকৰ কামটো কেতিয়া পাৰ্মানেণ্ট হ'ব। এই ক্ষেত্ৰত আপোনালোকে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে, আৰু লগতে আপোনালোকৰ যিবিলাক দেখা পাইছোঁ আপোনালোকৰ কমেণ্টবিলাক চাই যে আপোনালোকৰ যিটো ধৈৰ্য আছে সেই ধৈৰ্য সীমাটো নিৰ্দিষ্ট কম হৈ গৈ আছে বুলি মই অনুভৱ হৈছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ এই সমস্যাৰ ক্ষেত্ৰত আপোনালোকৰ যিবিলাক ছিনিয়ৰ আছে বা ছিনিয়ৰ আপোনালোকে যাৰ জৰিয়তে এই কামটোৰ লগত জড়িত হৈছিল তেওঁলোকক আপোনালোকে ইয়াৰ কাৰণে জবাবদিহি কৰিব পাৰে। আৰু কাৰণ আপোনালোকক নিশ্চয় আপোনালোকক জনাইছিল যে হয়তো অহা মাহত আপোনালোকৰ কামটো হ'ব বা নেক্সট মাহত আপোনালোকৰ কামটো হ'ব, আৰু ইয়াৰ জৰিয়তে আপোনালোকে হয়তো মাহে মাহে আপোনালোকৰ নিৰ্দিষ্ট যিবিলাক ৰিজনেল অফিচ আছে তাত গৈ হয়তো আপোনালোকক চহী কৰাই ৰাখিছে বা আপোনালোকক কিউআৰ কাৰ্ড, আই ডি কাৰ্ড বা শ্ৰমিক কাৰ্ড এই সকলোবিলাক বনাই দিছে, যদিও আপোনালোকৰ কামটো এতিয়ালৈকে সফল হোৱা নাই। আৰু লগতে বন্ধু বান্ধৱীসকল, মই আপোনালোকক জনাই থ'ব বিচাৰিছোঁ যে এতিয়ালৈকে আপোনালোকৰ ভাৰত চৰকাৰৰ যিখন শ্ৰমিক আইন আছে এই শ্ৰমিক আইনখন কাৰ্যকৰী নোহোৱালৈকে কেতিয়াও আপোনালোকে আপোনালোকৰ যিবিলাক ন্যায্য দাবী অধিকাৰ আছে সেইবিলাক আপোনালোকে লাভ কৰিবলৈ সক্ষম নহয়। কাৰণ যদিহে আপোনালোকে এই আইনখন আহে তেতিয়াহে আপোনালোকে এই সুবিধাসমূহ লাভ কৰিবলৈ সক্ষম হ'ব। ইয়াৰ মাজতে বন্ধু বান্ধৱীসকল, ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ তৰফৰ পৰা কিছু আপডেট দিছে, কি আপডেট দিছে সেইবোৰ জানিবলৈ চেষ্টা কৰোঁ। আৰু লগতে বন্ধু বান্ধৱীসকল, এই ক্ষেত্ৰত আপোনালোকৰ কিবা মন্তব্য থাকিলে কমেণ্ট কৰি জনাব। আৰু বন্ধু বান্ধৱীসকল, ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ তৰফৰ পৰা দিয়া আপডেটটো এইটো হৈছে, আৰু সম্পূৰ্ণভাৱে মই অসমীয়ালৈ ইয়াত ট্ৰেঞ্চলেট কৰি লৈছোঁ, সেইটো আপোনালোকে নিশ্চয় দেখা পাইছে। আৰু ইয়াতে তেওঁলোকে উল্লেখ কৰিছে যে বন্ধু বান্ধৱীসকল, এই কথাখিনি কওঁতে হয়তো আপোনালোকৰ ইয়াতে দুই চাৰি ভুল হৈ যাব পাৰে, গতিকে ভুলখিনি আপোনালোকে নিজে নিজে শুদ্ধ কৰি ল'ব বুলি আশা ৰাখিছোঁ। আৰু মই আপোনালোকক ডাইৰেক্টলি জনাব বিচাৰিছোঁ যে এই যিটো আপোনালোকৰ নটিচ আপোনালোকক জনাবলৈ গৈছোঁ, এই সম্পূৰ্ণ এইটো দিল্লীৰ পৰা ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে। আৰু ইণ্ডিয়ান ৰেলৱে ৱেৰহাউচ ৱৰ্কাৰ ইউনিয়নে 2023 চনৰ পৰা নিজৰ শ্ৰমিকসকলৰ সন্মানজনক জীৱন যাপন কৰিবলৈ নিৰৱিচ্ছিন্নভাৱে কষ্ট কৰি আছে। যেনেদৰে আমি আপোনালোকক কওঁ যে মানুহৰ সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় ৰেল গুদাম কৰ্মী সন্থাই অতি সোনকালে কাৰ্যকৰী কৰিব। পৰিয়ালৰ আপোনালোকে জানে যে শিশুৱে 24-25 বছৰ তপস্যা কৰি চাকৰি পায়। আমাৰ শ্ৰমিক সন্থাই নিৰন্তৰ উত্থান পতনৰ লগতে সফলতাৰ শিখৰত ভৰি দিয়া শ্ৰমিকৰ ভৱিষ্যত সবল কৰাৰ লগতে বন্ধুসকলৰ শ্ৰমিক সন্থাই আপোনাৰ ভৱিষ্যত উজ্জ্বল কৰিব বিচাৰে। কিন্তু বহুতে এই কথাটো গুৰুত্ব সহকাৰে নলয় আৰু সামাজিক মাধ্যমত অসামাজিক কাম কৰি মানুহক বিভ্ৰান্ত আৰু ঠগ কৰি আছে। আমি শ্ৰমিক ইউনিয়নৰ কিছু প্ৰটকল নিয়ম পালন কৰি আছোঁ বুলি কওঁ, আপোনাক বিস্তাৰিত তথ্য দিবলৈ সক্ষম হোৱা নাই। উদাহৰণস্বৰূপে যদি আমি প্ৰটকল উলংঘা কৰোঁ, বহুত মানুহে ঠগবোৰ বলি হ'ব পাৰে আৰু ঠগ কৰিবলৈ সহজ হ'ব পাৰে। ৰেলৱে সামগ্ৰী বিভাগত কষ্ট কৰি ভাৰতীয় ৰেলৱেক ভাৰত চৰকাৰৰ উচ্চ স্তৰলৈ লৈ অহাৰ আমাৰ শ্ৰমিক দাদাশ্ৰীৰ যিটো প্ৰশংসনীয়, সকলোকে জনাওঁ যে এই অক্টোবৰ মহা উৎসৱ বৰষুণ এই মাহত অৰ্থাৎ অক্টোবৰ 10ৰ পৰা 21 অক্টোবৰৰ ভিতৰত ইণ্ডিয়ান ৰেলৱে মালছ ৱেৰহাউচ ইউনিয়নৰ তৰফৰ পৰা ভাৰতৰ মহান আৰু জ্যেষ্ঠ নেতাসকলৰ সৈতে নিজৰ শ্ৰমিকৰ ভৱিষ্যতৰ সম্পৰ্কে সাম্ভাৱ্য প্ৰচেষ্টা কৰা হ'ব। শ্ৰমিক ইউনিয়নৰ ওপৰত আস্থা ৰাখি বা অসামাজিক উপাদান আৰু প্ৰবঞ্চনাৰ পৰা সাৱধান হওক। ভাৰতীয় ৰেলৱেত আমাৰ শ্ৰমিকৰ ভৱিষ্যত উজ্জ্বল হোৱাটো নিশ্চিত। ইয়াৰে সৈতে জয় ভাৰত, জয় শ্ৰমিক সংগঠন, ভাৰতীয় ৰেলৱে মাল গুদাম ইউনিয়ন, জিন্দাবাদ, এইবুলি এই নটিচটো তেওঁলোকে প্ৰকাশ কৰিছে। আৰু বন্ধু বান্ধৱীসকল, এইটো মোৰ কোনো নিজা নহয়, গতিকে আপোনালোকক দেখা পাইছে এইটো সম্পূৰ্ণ ভাৰতীয় ৰেলৱে মাল গুদাম তৰফৰ পৰা দিয়া হৈছে। আৰু তাৰ লগতে আৰু তেওঁলোকে কিছুমান ফটো প্ৰকাশ কৰিছে, এনেধৰণৰ কিছু ফটো। গতিকে আপোনালোকৰ কমেণ্টবিলাক জনাব, আপোনালোকৰ কি কি সমস্যাৰ সন্মুখীন হৈ আছে বা আপোনালোকৰ ভাৱ মনোভাৱবিলাক আপোনালোকৰ কি হৈ আছে, আৰু ইয়াৰ লগতে আপোনালোকৰ উত্তৰবিলাক মই দিবলৈ চেষ্টা কৰি থাকিম। লগতে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আজিলৈ ইমানেই, ধন্যবাদ।